শিখাবে স্পৰুৱা আৰু আজি মই আপোনালোকৰ আগলৈ লৈ আহিছো এটা মিশো হল ভিডিও হয় আজি মই আপোনালোকৰ আগত দেখাম টপস জিন্স কুৰ্তি আৰু দামান ড্ৰেছ আৰু এইকেইটা মই বহুত দিন হল অৰ্ডাৰ কৰা বাট ভিডিঅ'টো বনাম বনামকৈ মই বনাবলৈ মানে পা নাছিলোঁ অলপমান বিজি হৈ আছিলোঁ কাৰণে আৰু ইয়াৰে মই দুটানে এটা পিন্ধি বাহিৰলৈ ওলাই গৈছোঁ বাৰু বাট দুটামানটো নতুনেই হৈ আছে মই খোলাই নাই তেনেকেই আছে আৰু জাষ্ট ট্ৰাই কৰি চাইছিলোঁ এবাৰ ফিটিং হৈছেনে নাই মোৰ চ' ভাবিলোঁ আজি গোটেইকেইটা খুলি মেলি ভালকৈ নিজে নিজে পিন্ধিও চাওঁ আৰু আপোনালোককো দেখাওঁ বুলি চ' বলক বেছি কথা নকওঁ তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' এতিয়া মই টপখিনিৰ পৰাই ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট টপটো হৈছে এইটো হোৱাইট কালাৰত আছে পাফ শ্লীভ টপ এইটো ফুল শ্লীভ হয় আৰু নেকটো হৈছে টাৰ্টল নেক হাই নেক ইয়ালৈকে থাকিব বাট একো প্ৰব্লেম নহয় ঠাণ্ডা দিন হওক গৰম দিন হওক আপোনালোকে দুটা দিনতে পিন্ধিব পাৰিব আৰু একদম ট্ৰান্সপেৰেণ্ট নহয় যদিও আপোনালোকে যিটো কালাৰৰ পিন্ধে তেনেকুৱা কালাৰৰে ইনাৰ এটা ৱেৰ কৰি ল'ব তলত তেতিয়া বেছি মই কমফৰ্ট ফিল কৰোঁ আৰু এনেও বহুত এইটো কমফৰ্টেবল হয় বহুত ছফ্ট হয় আৰু ইয়াৰে প্ৰাইচ লৈছিলোঁ মই এছ আৰু ইয়াৰ ৰুপিজ আছিলে 381 ৰুপিজ চ' ভাবক ইমান কম দামত ইমান ধুনীয়া এটা টপ পাই আছোঁ আৰু ইয়াৰে শ্লীভটো চাওক কিমান ধুনীয়া ৰাফল ডিজাইন আছে ইয়াত আৰু ইয়াৰে কেইবাটাও কালাৰ এভেইলেবল আছিলে বাট মই হোৱাইটটো পাৰ্চেছ কৰিছোঁ আপোনালোকৰ যদি যিটো কালাৰ ভাল লাগে সেইটো আপোনালোকে ল'ব পাৰিব ৰেড আছিলে ব্লু আছিল ব্লেক আছিল য়েল্ল' আছিল বাট মই হোৱাইটটো পাৰ্চেছ কৰিছোঁ চ' নেক্সট টপটো হৈছে হাফ শ্লীভ হাইনেক টপ এইটো এইটো ব্লেক এনেকুৱা মই দুটা পাৰ্চেছ কৰিছিলোঁ এইটো এটা হৈছে এইটো মেৰুন এইটো মই পিন্ধিছোঁ কেইবাটাও ভিডিঅ'ত আপোনালোকে হয়তো ন'টিচ কৰিছোঁ যদি গম পাইছে আৰু এইটো এটা কালাৰ আৰু এইটো এটা ব্লেক কালাৰ দুইটা মই একেলগে লৈছিলোঁ ইয়াৰে এটাত পৰিছিলে 223 ৰুপিজ চ' ভাবক ইমান ধুনীয়া এটা টপ 223 ৰুপিজত পাই গৈছোঁ মিশ'ত চ' আপোনালোকেও ল'ব পাৰে ইয়াৰে মই চাইজ লৈছিলোঁ দুইটা চেম এছ মানে স্মল চাইজ চ' ইয়াতে আপোনালোকে দেখিছেই পিন্ধোতে কেনেকুৱা লাগিছে চ' আপোনালোকেও ল'ব পাৰিব গৰম দিন হওক ঠাণ্ডা দিন হওক দুইটাতে পিন্ধিব পাৰে একো প্ৰব্লেম নাই আৰু বহুত ছফ্টে হয় ইমান বেছি টাছ নহয় আৰু ট্ৰান্সপাৰেণ্টটো একেবাৰেই নহয় এই দুটা টপ বহুত বেছি ভাল হয় চ' আপোনালোকে ল'ব পাৰে এতিয়া আহিছোঁ মিশ'ৰ পৰা মোৰ এতিয়ালৈকে চবতকৈ ফেভৰেট টপটোলৈ সেইটো হৈছে এইটো চাওক কালাৰটো চাওক কিমান বেছি ধুনীয়া কিউট এইটো একদম ট্ৰেণ্ডি টপ হয় এইফালে শ্লীভটো চাওক বেলুন শ্লীভ হয় এইফালে ইলাষ্টিক আছে শ্লীভত একদম লাষ্টত এয়া ইলাষ্টিক আছে আৰু ফ্ৰণ্ট ছাইডেও ইলাষ্টিক আছে আপোনালোকে যদি ইচ্ছা কৰে এইটো অফ শ্বল্ডাৰ কৰি পিন্ধিব পাৰে নহ'লে অফ শ্বল্ডাৰ নকৰাকৈও পিন্ধিব পাৰে মইতো অফ শ্বল্ডাৰ নকৰাকৈয়ে পিন্ধোঁ আৰু এইফালে আৰু প্ৰিণ্টটো চাওক প্ৰিণ্টটো কিমান বেছি কিউট হয় এইফালে ফ্লাৱাৰ প্ৰিণ্ট আছে চাওক মোৰতো এইটো দেখি মানে মই লগে লৈ লৈছিলোঁ এড টু কাৰ্ট কৰিছোঁ আৰু লগে লগে অৰ্ডাৰ দিছোঁ আৰু এইটোৰ প্ৰাইচ হৈছে 331 অনলি চ' ভাবক ইমান কম দামত ইমান কিউট টপ মই চাইজ দিছিলোঁ ইয়াৰে এক্সএছ মানে এক্সট্ৰা স্মল দিছিলোঁ কাৰণ এইটো ক্ৰপ টপ হয় তাৰ আপোনালোকে কেইবাটাও কালাৰ এভেইলেবল পাই যাব বাট মই ব্লুটো ল'লোঁ আৰু তাতে পিংক কালাৰটো বেয়া নালাগে পিংক কালাৰটো বহুত কিউট লাগে বাট মই ব্লুটো ল'লোঁ ইয়েই চ' নেক্সট প্ৰডাক্টটোলৈ আহিছোঁ এতিয়া নেক্সট প্ৰডাক্টটো লৈছিলোঁ মই এটা ব্লেক কালাৰৰ জিন্স এইটো হৈছে ষ্ট্ৰেইট লেগ জিন্স চাওক এইটো ফ্ৰয়েল হয় একদম আৰু ইয়াৰ চাইজ আছিলে 26 কাৰণ মোৰ হৈছে 28 বাট মই 26 দিছিলোঁ অৰ্ডাৰ কৰোঁতে কাৰণ এটা চাইজ সদায় সৰু ল'ব লাগে অনলাইন অৰ্ডাৰ কৰিলে আৰু ইয়াৰ প্ৰাইচ হৈছে 847 ৰুপিজ মই যিকেইটা টপ পিন্ধিছিলোঁ গোটেইকেইটা এইটো জিন্সৰ লগতেই পিন্ধিছিলোঁ আৰু গোটেইকেইটা এই জিন্সটোৰ লগত ধুনীয়াকৈ একদম মানে মিলি গৈছে চ' ব্লেকটোৰ লগততো চব মিলিয়ে যায় এনেও আৰু আপোনালোকে কওক আপোনালোকৰ যদি ভাল লাগিছে এইটো পাৰ্চেছ কৰিব পাৰে এইখিনিতে মই এটা কথা ক'ব বিচাৰিম যিসকলে মিশ'ৰ বিষয়ে নাজানে চ' মিশ' হৈছে এটা অনলাইন আৰ্ণিং এপ যাৰ জৰিয়তে আপোনালোকে ঘৰতে বহি নিজৰ এটা বিজনেছ ষ্টাৰ্ট কৰিব পাৰিব আৰু ঘৰতে বহি পইচাও আৰ্ণ কৰিব পাৰিব আৰু লগতে ঘৰতে বহি নিজৰ কাৰণে শ্বপিঙো কৰিব পাৰিব তাত অকল কাপোৰেই নহয় তাত হোম টেকৰ হওক কিটচেনৰ বস্তু হওক বা বিউটি প্ৰডাক্টছ হওক চব আপোনালোকে তাতে এভেইলেবল পাব চ' তাতে আপোনালোকে যি মন যায় ধুনীয়াকৈ ল'ব পাৰিব আৰু লগতে নিজৰ কাৰণে পইচা আৰ্ণ কৰিব পাৰিব চ' ব'লক এতিয়া নেক্সট প্ৰডাক্টটোলৈ যাওঁ চ' গাইজ এতিয়া আহিছোঁ নেক্সট প্ৰডাক্টটোলৈ নেক্সট প্ৰডাক্টটো হৈছে হাইনেক বডিকন ড্ৰেছ সেইটো হৈছে এইটো চাওক ইয়াৰ কালাৰটো হৈছে নিয়ন গ্ৰীণ কেমেৰাত অলপমান বেলেগ লাগিছে ধৰিব পৰা নাই মই ওচৰৰ পৰা দেখাই আছোঁ এইটো চাওক নিয়ন গ্ৰীণ আৰু ইয়াৰে শ্লীভলেছ হয় এইটো শ্লীভ নাই আৰু হাইনেক হয় মানে টাৰ্টল নেক ইয়ালৈকে আহিব
মই ইফালে ভিডিওটো দিছো আপোনালোকে চাই লওক কেনেকুৱা লাগিছে পিন্ধোতে আৰু এটো লুজ হৈ থাকিলে বেয়া লাগে সো ইয়াৰে মই সাইজ লৈছিলোঁ এক্সএস মানে এক্সট্ৰা স্মল আৰু মই এই ড্ৰেছটো মই যে ফাৰ্ষ্ট টাইম যিটো মই হোৱাইট কালাৰৰ পাফ শ্লীভ টপ দেখাইছিলোঁ সেই টপটো তলত ৱেয়াৰ কৰি পিন্ধো সো আপোনালোকে ইয়াতে দেখিবলৈ পাইছে হয়তো আৰু ফাৰ্ষ্ট টাইম আপোনালোকে চাগে দেখি ভাবিছে এইটোতো এইটো নহয় সো ইয়াৰে এটা ধুনীয়া এটা ডিজাইন হৈ যায় গম নাপায় তলত সেইটো টপ বুলি সো ইয়াৰ লগতে হোৱাইটটো ধুনীয়াকৈ মেটছ হৈ গৈছে দেটছ ৱাই মই সেই দুটা একেলগে মই কম্বাইন কৰি পিন্ধো আৰু মন গ'লে এক্সট্ৰাকৈ টপ হিচাপেও পিন্ধো মই সেইটো কাপোৰটো ইমানখিনি ডাঙৰ বাট চাওক মই এনেকৈ সৰু কৰোঁতে ইমান অকণমানিকৈ হৈ গ'ল চাওক তেনেহ'লে কিমান ছফ্ট হ'ব এইটো ভাবক সো আপোনালোকে পাৰ্চেছ কৰিব পাৰে এইটো আৰু এতিয়া আহিছোঁ নেক্সট বডিকন ড্ৰেছটোলৈ সেই ড্ৰেছটো হৈছে এইটো একদম ট্ৰেণ্ডি ড্ৰেছ আপোনালোকে হয়তো দেখিছেই সো মই ভাবিলোঁ মোৰো লৈ লওঁ বুলি এইকেইটা লোৱা দিন হ'ল বাট মই এতিয়ালৈকে পিন্ধাই নাই ক'তো পিন্ধি যোৱা নাই আৰু এই ড্ৰেছটো আপোনালোকে নাইট পাৰ্টি হওক বাৰ্থডে পাৰ্টি হওক তেনেকুৱা পাৰ্টিত পিন্ধিব পাৰে পাৰ্টি ৱেৰ ড্ৰেছ হয় এইটো আৰু এইটোৰ থ্ৰী ফ'ৰ শ্লিভ হয় মানে ইয়ালৈকে আহিব শ্লিভটো একদম ফুল শ্লিভ নহয় সো আপোনালোকে গৰম দিনত পিন্ধিব পাৰিব ধুনীয়াকৈ ফুল শ্লিভটো হ'লে ঠাণ্ডা দিনতো পিন্ধিব পাৰিব বাট এইটো গৰম দিনত পিন্ধিব পাৰিব আপোনালোকে ধুনীয়াকৈ আৰু ইয়াৰ চাইজ আছিলে এছ মানে স্মল আৰু প্ৰাইচ আছিলে 539 rupees আৰু ইয়াৰ লেন্থটো আঁঠুৰ পৰা অলপমান ওপৰলৈকে পৰে আপোনালোকে হয়তো দেখিছেই মই ইয়াত পিন্ধি দেখাইছোঁ ভিডিঅ'টোত আৰু আৰু বহুত শ্বাইন দি থাকে কাপোৰটো চাওক একদম এইটো ভেলভেট কাপোৰ হয় ভেলভেট কাপোৰৰ ওপৰত এনেকুৱা এনেকুৱা চুমকিবোৰ লগাই দিছে গ্ৰীণ কালাৰৰ সো দেখিবলৈ বহুত প্ৰীতি লাগে আৰু ভিতৰত একো প্ৰব্লেম নহয় ভিতৰততো কাপোৰটো ইয়াত ডাঠ কাপোৰ এটা দিয়া হৈ আছে সো একো প্ৰব্লেম নহয় অলপ অলপ জেগাত এইফালে ছাইডত অকণমান অকণ মানে বিন্ধে চুমকি আছে যে সেইটো কাৰণে বাট একো প্ৰব্লেম নাই সেইটো মেনেজ হৈ যায় পিন্ধাৰ পিছত সো আপোনালোকে যদি দিগদাৰ পায় এনেকুৱাত মই এটা ইনাৰ পিন্ধি লওঁ সো আপোনালোকেও এনেকুৱা ড্ৰেছ বাই কৰিলে লগতে ইনাৰ এটাও পিন্ধি ল'ব তলত তেতিয়া আপোনালোকে কমফৰ্ট ফিল কৰিব বাট ইনাৰ নিপিন্ধাকৈও পিন্ধিব পাৰে এইটো ট্ৰান্সপাৰেণ্ট নহয় ধুনীয়াকৈ পিন্ধিব পাৰিব সো আপোনালোকে চাওক কেনেকুৱা লাগিছে ক'ব এতিয়া আহিছোঁ একদম লাষ্ট প্ৰডাক্টটোলৈ আৰু সেইটো হৈছে এটা ডাবল লেয়াৰ কুৰ্তি এইটো চাওক কালাৰটো আৰু মই আপোনালোকক ভালকৈ খুলি দেখাই আছোঁ এইটো ডাবল লেয়াৰ কুৰ্তি আৰু ইয়াৰ প্ৰাইচটো আছিলে 798 rupees মানে 800 হয় আৰু 2 টকা কম আৰু ইয়াৰ মই চাইজ লৈছিলোঁ এক্সট্ৰা স্মল কাৰণ কুৰ্তিবোৰ সদায় নিজৰ চাইজ মতে ল'ব লাগে আৰু এছ ল'লে অলপমান লুজ হয় সো এক্সট্ৰা স্মলেই লওঁ কাৰণ মই অলপমান স্কিনি কৈছোঁৱেই আৰু কালাৰটো খুব বেছি প্ৰীতি লাগে পিন্ধিলে আপোনালোকে দেখিছেই হয়তো আৰু ইয়াতে ধুনীয়াকৈ ডিজাইন কৰা হৈছে আৰু একদম কটনৰ হয় বস্তুটো গৰম দিনত একদম ভাল হ'ব পিন্ধিবলৈ আৰু এইফালে ইয়াৰ ডিজাইন দিয়া হৈ আছে এইফালে এইটো আপোনালোকে ইচ্ছা কৰিলে ঢিলা কৰি ল'ব পাৰে বা এনেকৈ টান কৰি ল'ব পাৰে এইটো চিষ্টেম দিয়া হৈ আছে চাওক আৰু এইফালে ধুনীয়াকৈ এইটো দিয়া হৈ আছে এডাল আপোনালোকে ইয়াতে গাঁঠি মাৰি ল'ব পাৰে এইখিনিত গাঁঠি মাৰি ল'ব পাৰে খুব ধুনীয়া লাগে পিন্ধিলে আৰু শ্লিভটো হৈছে ফুল শ্লিভ নহয় থ্ৰী কোৱাৰ্টাৰ হয় ইমানলৈকে আহিব খুব ধুনীয়াকৈ গৰম দিনতো পিন্ধিব পাৰিব ইয়াতে তলত এক্সট্ৰা লেগিংছৰ প্ৰয়োজন নাই কাৰণ এইটো বহুত দীঘল হয় তললৈকে আছে আৰু এইটো এনেকুৱা লাগিব যেন আপুনি স্কাৰ্ট পিন্ধি তাৰ ওপৰত এইটো মানে ছেটৰ নিচিনা লাগে বাট এইটো এটাই হয় ছিংগল পিচ হয় সো আপোনালোকে এইটো পাৰ্চেছ কৰিব পাৰে সো এইটো আছিলে আজিৰ মোৰ মিশ'ৰ হল ভিডিঅ' কোনকেইটা প্ৰডাক্টছ আপোনালোকৰ চবতকৈ বেছি ভাল লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মই ডেছক্ৰিপশ্যন বক্সত গোটেই প্ৰডাক্টখিনিৰ কোডকেইটা ভালকৈ লিখি দিছোঁ আপোনালোকে তাতে মিশ'ত গৈ মাৰিলে আপোনালোকে ধুনীয়াকৈ তাত বাই কৰিব পাৰিব সো নেক্সট ভিডিঅ'ত তেনেহ'লে আকৌ লগ পাম আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবলৈ একদম নাপাহৰিব সো নেক্সট ভিডিঅ'ত তেনেহ'লে আকৌ লগ পাম আজিলৈ আহিছোঁ বাই বাই